নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেল কালাম জিকেনি চব লাৰ্ণিং চেনেলৰ বন্ধুসকল আমি কথা পাতি কথা পাতি আছিলোঁ অসম পুলিচ এছ আই দুহেজাৰ বাইছ বৰ্ষৰ প্ৰিপেৰেশ্যনৰ বাবে ত' আপোনালোকে যিহেতু প্ৰস্তুতি চলাই আছে অসম পুলিচৰ আপোনালোকৰ ফিজিকেলি আৰু আপোনালোকৰ যোনটো নেকি ৰিটাৰ্ণৰ বাবে আপোনালোকে কষ্ট কৰি আছে তো আপোনালোকে নিশ্চয় সফলতা অৰ্জন কৰিব আমি কথা পাতিছোঁ কথা পাতি আছোঁ টপ টুৱেণ্টি ইণ্ডিয়ান হিষ্ট্ৰি এম চি কিউ কুৱেশ্যনৰ বিষয়ে তো আগৰ আপোনালোকে যদি চোৱা নাই ভিডিঅ'সমূহ আমি টপ টুৱেণ্টিটা আছাম হিষ্ট্ৰীৰ বিষয়ে চাৰিটা ভিডিঅ' দিয়া আছে ত' সেইকেইটা চাই ল'ব বহুতো ইম্পৰ্টেণ্ট হয় আজিৰ পৰা আমি ডিছকাছ কৰিম টপ টুৱেণ্টি ইণ্ডিয়ান হিষ্ট্ৰীৰ বিষয়ে এম চি কিউচ কুৱেশ্যন আপোনালোকৰ মে মক টেষ্ট হিচাপে দিব আজি চেচনটি পাৰ্ট ফাইভ হৈছে আগৰ কেইটা প্লাছ কৰিছোঁ ৰিভিজন ৱাইজ আপোনালোকে দিবলৈ চেষ্টা কৰিব ডেইলি আপোনালোকৰ ভিডিঅ' দিয়া হৈছে তো আপোনালোকে গোটেইকেইটা চাই ল'ব একজাম টাইমত বহুতো হেল্পফুল হ'ব আপোনালোকৰ বাবে ত' আপোনালোকৰ যদি কোনোবা বন্ধু বান্ধৱী বা ভাইটি ভণ্টীসকলে আছাম পুলিচ এছ আৰ প্ৰিপেৰেশ্যন কৰি আছে তো তেওঁলোকলৈ ভিডিঅ'সমূহ প্ৰভাইড কৰি দিব যাতে তেওঁলোকে এই ধৰণৰ কুৱেশ্যনসমূহ আগতীয়াকৈ উত্তৰসমূহ জানি থয় ত' এক্সামত আহিলে যাতে খেলি মেলি নহয় তো আগবাঢ়িছোঁ ছেয়ন দি ফাৰ্ষ্ট কুৱেশ্যন মন দি চাই যাব স্কিপ নকৰিব সম্পূৰ্ণকৈ চাবলৈ চেষ্টা কৰিব আৰু স্ক'ৰটো আপোনালোকে শেষত জনাবলৈ নাপাহৰিব একেবাৰে ত' ফাৰ্ষ্ট কুৱেশ্যনটো চাই ল'ব ফাৰ্ষ্ট কুৱেশ্যনটো দিয়া আছে আপোনালোকৰ হুৱেন ডিড অশোকা ৰেইন ইণ্ডিয়া ত' সম্ৰাট অশোকে কেতিয়া ৰাজত্ব কৈছিলে ইণ্ডিয়াত ভাৰতত সম্ৰাট অশোকে কেতিয়া আপোনালোকৰ ৰাজত্ব কৰিছিলে বুলি কৈছে তো অপশ্যনকেইটা চাই ল'ব ছেকেণ্ড চেঞ্চুৰী বি চি থাৰ্ড চেঞ্চুৰী বি চি আৰু ছেকেণ্ড চেঞ্চুৰী এ ডি আৰু থাৰ্ড চেঞ্চুৰী এ ডিত ত' অপশ্যনকেইটা চাই লওক আৰু মনতে ভাবি ল'ব বা আপোনালোকৰ কোনটো এনচৰ ৰাইট হয় সেইটো আপোনালোকে মনতে টিক কৰি ৰাখিব বা কপিত টিক কৰি ৰাখিব তো আপোনালোকে ট'টেলটো জনাবলৈ সুবিধা হ'ব শেষত আপোনালোকে বিছটাৰ ভিতৰত কিমানটা শুদ্ধ হ'ল আপোনালোকে নিশ্চয় জনাব পাৰিব তো প্ৰথমটো আপোনালোকৰ ৰাইট এন্সাৰ হ'ব আপোনালোকৰ ৰাইট এন্সাৰ হ'ব অপশ্যন নাম্বাৰ বি থাৰ্ড চেঞ্চুৰি বি চিত সম্ৰাট অশোকে ইণ্ডিয়াত ৰাজত্ব কৰিছিলে সেইটো মনত ৰাখিব থাৰ্ড চেঞ্চুৰি নেক্সট কুৱেশ্যন মনত ৰাখিব নেক্সট কুৱেশ্যনটো চাব কুৱেশ্যন নাম্বাৰ টুত দি আছে হুৱেন ডিড অশোকা অকোপাই কলিংগ এইটো আপোনালোকে ইয়াতে কৈছে অশোকে কেতিয়া কলিংগ অধিকাৰ কৰিছিলে অশোকে কেতিয়া কলিংগ অধিকাৰ কৰিছিলে বুলি কৈছে তো অপশ্যনটো চাই ল'ব এইটো দি আছে টু ছিক্সটি ওৱান বি চি আৰু আপোনালোকৰ বিট দি আছে ফিফটি এইট বি চি আৰু আপোনালোকৰ ছিট দি আছে টু ছিক্সটি ওৱান এ ডি আৰু ডিট দি আছে ছেভেণ্টি এইট এ ডি ত' আপোনালোকৰ ৰাইট এন্সাৰটো হ'ব মনতে ভাবি ল'ব তো ৰাইট এন্সাৰটো হ'ব আপোনালোকৰ অপচন নাম্বাৰ এ টু ছিক্সটি ওৱান বি চি ত' নেক্সট নেক্সট কুৱেশ্যন চাব নেক্সট কুৱেশ্যন নম্বৰ থ্ৰীত দিয়া আছে আপোনালোকৰ কটিল ৱাজ দি প্ৰাইম মিনিষ্টাৰ অফ হুইছ কিং কৌটিল্য কোনগৰাকী শাসকৰ প্ৰধানমন্ত্ৰী আছিল বুলি কৈছে কটিল কোনগৰাকী শাসকৰ প্ৰধানমন্ত্ৰী আছিলে ত' অপশ্যন দুটা চাই লওক চন্দ্ৰগুপ্ত মৰ্যা আৰু বিটো অশোকা আৰু চি টো হৰ্ষবৰ্ধন আৰু ডি টো কনিষ্ক ত' কৌটিল কোনগৰাকী শাসকৰ প্ৰধানমন্ত্ৰী আছিল বুলি কৈছে কৌটিল্য আছিলে তো ৰায় হ'ব আপোনালোকৰ মনতে ভাবি ল'ব ইয়াৰে ৰাইড এন্সৰ হ'ব আপোনালোকৰ অপশ্যন নাম্বাৰ এ চন্দ্ৰগুপ্ত মৰ্যাৰ কৌটিল আছিল প্ৰাইম মিনিষ্টাৰ বা প্ৰধানমন্ত্ৰী চন্দ্ৰগুপ্ত মৰ্য বংশৰ প্ৰধানমন্ত্ৰী আছিলে কৌটিল ত' নেক্সট কুৱেশ্যন চাব মন্দিৰ চাই যাব কুৱেশ্যন নাম্বাৰ ফ'ৰ কুৱেশ্যন নম্বৰ ফ'ৰটো চাব হুইচ গ্ৰীক এম্বেচাদৰ ভিজিটেড ইণ্ডিয়া ডিউৰিং দি ৰেইন অফ চন্দ্ৰগুপ্ত মৰ্য ত' ইয়াতে সুধিছে আপোনালোকক চন্দ্ৰ চন্দ্ৰগুপ্ত মৌৰ্যৰ শাসনকালত কোনজন গ্ৰীক ৰাষ্ট্ৰদূত ৰাষ্ট্ৰদূত ভাৰতলৈ আহিছিল বুলি কৈছে কোনজন গ্ৰীক ৰাষ্ট্ৰদূত আহিছিলে যেতিয়া নেকি ভাৰতত চন্দ্ৰগুপ্ত মৰ্যাই শাসন কৰি আছিলে তো ইয়াতে অপশ্যন দি আছে এইটো দি আছে হিউৱেনচাং বি টো ফাহেইন আৰু চিট দি আছে আপোনালোকে মেগাচেনিছ ডি টো চেলুলোছ চেলুলোছ নহয় চেলিউকাছ ত' স্পেলিংটো অলপ পঢ়াত খেলি মেলি হৈছে চৰি তাৰ বাবে ত' ইয়াৰে অপশ্যনকেইটা আপোনালোকে গম পালে ত' কোনজন গ্ৰীক এম্বেচাদৰে আহিছিলে যাৰ কাৰ শাসনশালত চন্দ্ৰগুপ্ত মৰয়াৰ শাসনকালত আহিছিলে সেইজনৰ নামটো সুধিছে ত' ৰাইট এন্সাৰটো কোনটো হ'ব ৰাইট এন্সাৰটো হ'ব আপোনালোকৰ অপশ্যন নাম্বাৰ চি মেগা ষ্টেনিছ সেইটো বহুতবাৰ কুৱেশ্যন সুধিছে ত' মনত ৰাখিব নেক্সট কুৱেশ্যনটো চাব কুৱেশ্যন নম্বৰ ফাইভটো চাব হু ৱাছ গিভেন দেৱনাম প্ৰিয়া টাইটেল দেৱনাম প্ৰিয়া টাইটেল কাক দিয়া হৈছিলে বুলি কৈছে তো অপশ্যনকেইটা চাব হৰ্ষবৰ্ধন কনিষ্ক অশোকা আৰু চন্দ্ৰগুপ্ত মৰয়া চন্দ্ৰগুপ্ত মৰীয়া নহয় ইয়াতে চন্দ্ৰগুপ্ত বিক্ৰমাদিত্য ত' ৰাইট এন্সাৰটো চাব আপোনালোকৰ কাক দেৱনাম প্ৰিয়া টাইটেল দিয়া হৈছিলে বা উপাধি দিয়া হৈছিলে ত' ৰাইড এন্সৰটো হ'ব আপোনালোকৰ অশোকা অপশ্যন নাম্বাৰ চি হ'ব ৰাইড এন্সৰ অশোকাক দিয়া হৈছিলে দেৱনাম প্ৰিয়া টাইটেল নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নাম্বাৰ ছিক্স চৰক ৱাজ দি ৰয়েল ডক্তৰ অফ হুইচ কিং ইয়াতে আপোনালোকক সুধিছে চৰক যোন চৰক হৈছে এজন ডক্টৰ সেইটো মানে কোন কোনগৰাকী ৰয়েল ডক্টৰ কাৰ মানে কোনজন ৰজাৰ ৰয়েল ডক্টৰ বুলি কৈছে ত' অপচনকেইটা চাই লওক আপোনালোকে ভালদৰে ত' ইয়াতে অপশ্যনকেইটা আপোনালোকৰ চন্দ্ৰগুপ্ত মৰ্য কনিষ্ক অশোকা আৰু হৰ্ষবৰ্ধন ত' ৰান্সৰ আপোনালোকৰ হ'ব অপশ্যন নাম্বাৰ বি কনিষ্ক চৰক হৈছে কনিষ্ক ৰাজসভাৰ চিকিৎসক আছিলে প্ৰধান চিকিৎসক ত' নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নাম্বাৰ চেভেনত চাব আপোনালোকে সুৰত আকবৰনামা আকবৰনামা কোনে লিখিছিলে বুলি কৈছে আকবৰনামা কোনে লিখিছিলে অপশ্যন দি আছে আবুল ফজল হিউৱেন চাং এলবোৰেণী আৰু জাহাংগীৰ ত' আবুল ফজল আকবৰনামা কোনে লিখিছিলে অপশ্যনকেইটা চাই লওক ভালদৰে আৰু ৰাইট এনচাৰটো দিয়ক আবুল ফজল লিখিছিলে ৰাইট এন্সাৰ হ'ব আপোনালোকে ইয়াতে আকবৰনামা লিখিছিলে আবুল ফজলে অপশ্যন নাম্বাৰ এ হ'ব ৰাইট এনচাৰ ত নেক্সট কুৱেশ্যন চাব অপশ্যন নাম্বাৰ এইট দি আছে দি ইষ্ট ইণ্ডিয়া কোম্পানী ফাউণ্ডেট এইট ট্ৰেড চেণ্টাৰ এট ডেছ ইন ছিক্সটিন ইলেভেন ত' ইয়াতে সুধিছে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ষোল্লশ এঘাৰ চনত এটি বাণিজ্য কেন্দ্ৰ স্থাপন কৰিছিলে সেইটো আপোনালোকৰ ক'ত কৰিছিলে বুলি কৈছে সেইটো আপোনালোকৰ বাণিজ্য কেন্দ্ৰটো স্থাপন কৰিছিলে ক'ত জেগা ঠাইখনৰ নাম সুধিছে আপোনালোকৰ এইটো দি আছে আগ্ৰা বিদু কেলিকাট আৰু চিড দি আছে মুছলিপট্টম আৰু ডি টো মাদ্ৰাছ তো সেইটো ৰাইট এন্সাৰ আপোনালোকে নিশ্চয় দিব ৰাইট এন্সাৰটো হ'ব আপোনালোকৰ ৰাইট এন্সাৰ অপশ্যন চি অপশ্যন চি হ'ব ৰাইট এন্সাৰ ত নেক্সটটো চাব কুৱেশ্যন নাম্বাৰ নাইনত দিয়া আছে ডেছ ৱাজ এন ইংলিছ চাৰ্জিয়ান হু কিয়'ৰ্ড দি মোগল এম্পায়াৰৰ ফাৰুক চিয়াৰ ফ্ৰম এ পেইনফুল ডিজিজ ত' ইয়াতে সুধিছে আপোনালোকক মোগল সম্ৰাট ফাৰুক চিয়াৰক বেদনাৰ পৰা মুক্তি দিয়া ইংৰাজ শল্য চিকিৎসকজন কোন আছিল বুলি কৈছে ত' অপশ্যনকেইটা দিয়া আছে থমাছ ৰয় আৰু জন চুৰমান উইলিয়াম হেমিল্টন আৰু উইলিয়াম হকিনছ ত' কোনজন শল্য চিকিৎসকে মোগল সম্ৰাট ফাৰুক চিয়াৰক বেদনাৰ মুক্তি দি বেদনাৰ পৰা মুক্তি দিছিল বুলি কৈছে ত' সেইজনৰ নামটো সুধিছে ত' ৰাইট এন্সাৰটো হ'ব আপোনালোকে ইয়াতে অপশ্যন নাম্বাৰ চি উইলিয়াম হেমিলটন তেওঁ এজন চাৰ্জ চাৰ্জিয়ান আছিলে তেওঁ মোগল এম্পায়াৰৰ ফাৰুক শ্বেয়াৰক বেতনাৰ মুক্তি দি দিছিলে বুলি কৈছে ত' নেক্সটটো চাব কুৱেশ্যন নম্বৰ টেন কুৱেশ্যন নাম্বাৰ টেনটোত দি আছে ছটী ৱাছ এবলইজড বাই ডেছ ইয়াতে সুধিছে আপোনালোকে সতীদা প্ৰথা বিলোপ কৰিছিল কোনে বুলি কৈছে সতীদা পথা বিলোপ কোনে কৰিছিলে বুলি কৈছে তো অপশ্যন দি আছে লৰ্ড ডেল হাউচি বি টু লৰ্ড কেনিং চি দি আছে লৰ্ড কাৰ্জন আৰু ডি টু দি আছে লৰ্ড উইলিয়াম বেণ্টিং ত' সতীতাৰ প্ৰথা কোনে এভলইজ কৰিছিলে বুলি কৈছে কোনে বিলোপ কৰিছিলে তো ৰাইট এন্সাৰ হ'ব আপোনালোকৰ অপশ্যন নাম্বাৰ ডি লৰ্ড উইলিয়াম বেণ্টিং তেওঁৰ লগতে আমাৰ ভাৰতৰ এজন ব্যক্তি জড়িত আছে তেওঁ হৈছে ৰাজা ৰামমোহন ৰয় মনত ৰাখিব এইট্টিন এইট্টি ফাইভ চনটোক কৈ দিছোঁ আপোনালোকৰ এইট্টিন এইট্টি ফাইভ লৰ্ড উইলিয়াম বেণ্টিং আৰু ৰাজা ৰামমোহন ৰয় নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নম্বৰ ইলেভেন ত' নেক্সট কুৱেশ্যনত দিয়া আছে এঘাৰটোত ইন ছিক্সটিন হাণ্ড্ৰেড এইট এ ডি দি ইংলিছ কিং ডেছ ছেণ্ট এ পেটিশ্যন লেটাৰ টু দি মোগল এম্পায়াৰৰ জাহাংগীৰ ত' ইয়াতে সুধিছে আপোনালোকক ষোল্লশ আঠ চনত ইংৰাজ ৰজা ইংৰাজৰ ৰজা ইংৰাজৰ ৰজাই মোগল সম্ৰাট জাহাংগীৰ জাহাংগীৰলৈ এখন পত্ৰ প্ৰেৰণ কৰিছিলে সেই মোগল এম্পায়াৰজনৰ নাম সুধিছে ত' অপশ্যনকেইটা দিয়া হৈছে ৰিচাৰ্ড ওৱান জেমছ ৱান আৰু জেমছ টু নন অফ দিছ ত' ৰাইট এন্সাৰ হ'ব আপোনালোকৰ অপশ্যন নম্বৰ বি জেমছ ৱান জেমছ ৱান্ধ মোগল এম্পায়াৰ জাহাংগীৰলৈ এখন পত্ৰ প্ৰেৰণ কৰিছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেল্ভ বেটেল অফ পলাচী ৱাজ ফট ইন পলাচী যুদ্ধ কিমান চনত হৈছিলে বুলি কৈছে ইয়াতে ইয়াতে আপোনালোকৰ কুৱেশ্যন টাইপটো সোধাটো অলপ খেলিমেলি হৈছে কিন্তু আপোনালোকে মনত ৰাখিব পলাচী তিনিবাৰ যুদ্ধ হৈছিলে যিহেতু ত' সেইকেইটা মনত ৰাখিব চনকেইটা ইয়াতে সুধিছে বেটেল অফ পলাচি ৱাজ ফট ইন ইয়াতে যোনটো চন আছে সেইটো আমি দিম এনছৰ ত' অপশ্যন দি আছে সোতৰশ ছাপন্ন সোতৰশ পয়সত্তৰ আৰু সোতৰশ সাতাৱন্ন আৰু ওঠৰশ সাতাৱন্ন ত' ৰাইট এনচাৰ হ'ব অপশ্যন নাম্বাৰ বি সোতৰশ পয়সত্তৰ ন ছৰি সোতৰশ পয়সত্তৰ নহয় সোতৰশ সাতাৱন্ন চনত হৈছিলে পলাশী যুদ্ধ এইটো ৰং হয় এইটো ৰাইট হয় অপশ্যন নাম্বাৰ চি ৰাইট এনচাৰ সোতৰশ সাতাৱন্ন চনত নেক্সট দি আছে দেচ ৱাজ দি লাষ্ট গৱৰ্ণৰ জেনেৰেল এতিয়া সুধিছে কোনজন শেষৰজন গৱৰ্ণৰ বুলি কৈছে গৱৰ্ণৰ জেনেৰেল শেষৰজন কোন বুলি কৈছে ত' অপশ্যন দিয়া আছে ৱাৰেন হেষ্টিং ৰবাৰ্ট ক্লিপ আৰু চিটো লৰ্ড কেনিং আৰু লৰ্ড ডেল হাউচি ত' শেষৰজন গৱৰ্ণৰ জেনেৰেল হৈছে লৰ্ড কেনিং অপশ্যন নাম্বাৰ চি নেক্সট কুৱেশ্যনটো চাব কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন দি ফাৰ্ষ্ট ভাইচ ৰয় ৱাছ প্ৰথমজন ভাইচ ৰয় কোন আছিল বুলি কৈছে ত' অপশ্যন দি আছে লৰ্ড কেনিং লৰ্ড ডেল হাউচি লৰ্ড উইলিয়াম বেণ্ডিং আৰু লৰ্ড ৰিপণ ত' প্ৰথমজন ভাইচ ৰয় আছিলে অপশ্যনকেইটা ভালদৰে চাই লওক আৰু ৰাইট এন্সাৰটো দিয়ক প্ৰথমজন ভাইচ ৰয় হৈছে লৰ্ড কেনিং আৰু শেষৰজন জেনেৰেল গভৰ্ণৰ জেনেৰেল হৈছে লৰ্ড কেনিং সেইটো মনত ৰাখিব তাৰ আগৰ কুৱেশ্যনটো থাৰ্টিনটোত কৈছিলোঁ ত' নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নাম্বাৰ ফিফটিনটো চাব কুৱেশ্যন নম্বৰ ফিফটিনত দিয়া আছে হু এডভকেটেড ফৰ দি ইন ইণ্ট্ৰডাকশ্যন অফ ৱেষ্টাৰ্ণ এডুকেশ্যন উইথ ইংলিছ এছ ডি মেডিয়াম অফ ইনষ্ট্ৰাকশ্যন ত' অপশ্যন ইয়াতে আপোনালোক সুধিছে কোনজন ইংৰাজী শিক্ষাৰ পোষকতা কোনে ইংৰাজী শিক্ষাৰ পোষকতা কৰিছিল আৰু ইংৰাজী মাধ্যমৰ প্ৰচলন কৰিছিল বুলি কৈছে তো অপশ্যন দি আছে লৰ্ড ৰিপন ল'ৰ্ড লিটন আৰু ল'ৰ্ড ডাফৰিন আৰু লৰ্ড কেনিং ত' ৰাইট এন্সাৰ হ'ব আপোনালোকৰ অপশ্যনকেইটা চাই লওক কোনজনে ইংৰাজী শিক্ষাৰ পোষকতা কৰিছিল আৰু ইংৰাজী মাধ্যমৰ প্ৰচলন কৰিছিল বুলি কৈছে সেইটো হ'ব ৰাইট এন্সাৰ আপোনালোকৰ অপশ্যন নাম্বাৰ এ লৰ্ড ৰিপন লৰ্ড ৰিপনে কৈছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছিক্সটিনটো চাব কুৱেশ্যন নাম্বাৰ ছিক্সটিন দি আছে দি য়ং বেংগল এছ'চিয়েচন ৱাজ ফাউণ্ডেড বাই এতিয়া আপোনালোকক সুধিছে য়ং বেংগল এছ'চিয়েচন প্ৰতিষ্ঠা কোনে কৈছিল বুলি কৈছে তো অপশ্যন দি আছে দ্বাৰকানাথ টেগুৰ আৰু ৰাজা ৰামমোহন ৰয় স্বামী বিবেকানন্দ হেনৰি বিভিয়ান ডেৰজিঅ' ত' ৰাইট এন্সাৰ হ'ব য়ং বেংগল এছিয়েচন প্ৰতিষ্ঠা কৰিছিলে অপশ্যন নাম্বাৰ ডি হেনৰি ভিভিয়ান ডেৰজিঅ' নেক্সট কুৱেশ্যনটো চাব কুৱেশ্যন নাম্বাৰ ছিক্স ছেভেনটিন ডি চেণ্ট্ৰেল হিন্দু স্কুল ইন বেনাৰছ ইন এইটিন নাইণ্টি এইট ফাউণ্ডেড বাই হিন্দু ইয়াতে চেণ্ট্ৰেল কেন্দ্ৰীয় হিন্দু স্কুল প্ৰতিষ্ঠা কৰিছিলে কিমান চনত ওঠৰশ আঠান্নব্বৈ চনত ক'ত বনাৰসত স্থাপন কৰা হৈছিলে কোনে কৰিছিলে বুলি কৈছে তো অপশ্যন দি আছে হেনৰি বিবিয়ান ডেৰজিঅ' এনি পেচেণ্ট আৰু ছিট দি আছে ছাৰ চৈয়দ আহমেদ আহমেদ খান আৰু দি দিয়া নন অফ দিছ ত' ৰাইট এন্সাৰ হ'ব আপোনালোকে ইয়াতে অপচন নম্বৰ বি এনি পেচেণ্টে স্থাপন কৰিছিলে ওঠৰশ আঠান্নব্বৈ চনত চেণ্ট্ৰেল হিন্দু স্কুল ইন বেনাৰছ ত' নেক্সট কুৱেশ্যন এইটিনটো চাব কুৱেশ্যন নাম্বাৰ এইটি এইটিন দি মেটেল ফাৰ্ষ্ট ইউজ বাই মেন মানুহে প্ৰথমটো ধাতু ধাতুৰ ব্যৱহাৰ কৰিছিলে কোনটো ধাতুৰ ব্যৱহাৰ কৰিছিলে ত' কপাৰ ব্ৰাছ ব্ৰঞ্জ চিলভাৰ ত ৰাইট এন্সাৰ হ'ব আপোনালোকৰ কপাৰ অপশ্যন নাম্বাৰ এ মনত ৰাখিব নেক্সট কুৱেশ্যন নাম্বাৰ নাইনটিন ইন হুইচ ৱৰ্ক মেটেলিক ইনষ্ট্ৰুমেণ্ট ৱাছ ফাৰ্ষ্ট ইউজ ধাতুৰ সঁজুলি প্ৰথম কি কামত ব্যৱহাৰ কৰা হৈছিলে ধাতুৰ সঁজুলি প্ৰথমে কি কামত ব্যৱহাৰ কৰা হৈছিলে সেইটো মনত আপোনালোকৰ এন্সাৰটো দিয়ক প্ৰথমে দি আছে ইন ইন কনষ্ট্ৰাকশ্যন অফ হাউচ ঘৰ বনাবলৈ ইন ক্লিয়াৰিং উইথ জংঘল চাফা কৰিবলৈ ইন মেকিং হুইল চকা বনোৱাত আৰু ইন মেকিং পথ পাত্ৰ তৈয়াৰ কৰাত ত' প্ৰথমে ধাতুৰ সঁজুলি প্ৰথম ক'ত ব্যৱহাৰ কৰা হৈছিলে মনত ৰাখিব ইন ক্লিয়াৰিং উইথ জংঘল চাফা কৰাত ধাতুৰ প্ৰথম ব্যৱহাৰ কৰিছিলে ত' নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নম্বৰ টুৱেণ্টি এই চেচ এই চেচনটিৰ লাষ্ট কুৱেশ্যন হয় হাউ মেনী পোৰাণ আৰয়াৰ আপোনালোকক সুধিছে পুৰাণ কেইখন আছে বুলি কৈছে ত' এইটিন টুৱেণ্টি টুৱেল্ভ আৰু ছিক্সটিন ত' ৰাইট এনচাৰ হ'ব আপোনালোকৰ পুৰাণ কেইখন আছে মনত ৰাখিব ওঠৰখন অপশ্যন নাম্বাৰ এ হ'ব ৰাইট এন্সৰ ত' আপোনালোকৰ কিমান স্ক'ৰ হ'ল আপোনালোকে নিশ্চয় জনাবলৈ নাপাহৰিব ত' স্ক'ৰ কিমান হ'ল নিশ্চয় আপোনালোকক কমেণ্ট ছেকশ্য়নত জনাব আৰু চেচনটি চাই কেনে পালে জনাবলৈ একেবাৰে নাপাহৰিব যদিহে ভাল পাইছে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব আৰু আপোনালোকে আগৰ চেচনসমূহ চাব তাতো আপোনালোকৰ স্ক'ৰসমূহ নিজৰ জনাব একেবাৰে নাপাহৰিব আৰু নেক্সট ভিডিঅ' লগ পাম এইদৰেই তো আজিলৈ আহোঁ ধন্যবাদ